গুড ইভিনিং বন্ধুসকল, আজিৰ ভিডিওত আমি শিকিম যে কেনেধৰণে ভীম ইউ পি আই মার্চেন্ট একাউণ্টৰ লগত আমাৰ ইমেইল আইডি লিংক কৰিব পাৰিম। সো যদি ভীম ইউ পি আই একাউণ্ট বনাইছা আৰু লগতে মার্চেন্ট একাউণ্ট বনাইছা, যিহেতু দোকানৰ বাবে বিজনেছৰ বাবে যিহেতু গ্ৰাহকৰ পৰা পইচা ল'বলৈ, তেতিয়াহ'লে সো ইমেইল আইডিও লিংক কৰাটো অলপ দৰকাৰ হৈ যায়। কিয়নো যেতিয়া মার্চেন্ট একাউণ্টৰ জৰিয়তে কোনোবা গ্ৰাহকে যেতিয়া পইচা দিব, সেই সময়ত যিহেতু পুৰা ইনফৰমেশ্যন যাব, এটা মেছেজ চেণ্ড হ'ব, ইমেইল চেণ্ড হ'ব যে পইচা ৰিচিভ হৈছে নে নাই। আৰু মান্থলি যোনটো ষ্টেটমেণ্ট আছে, যিহেতু পাছবুকৰ যোনটো ষ্টেটমেণ্ট আছে, ষ্টেটমেণ্টখনো পাই যাবা ইমেইল আইডিত। তেতিয়াহ'লে চোৱা একদম সহজতে, যিহেতু আমি ইমেইল আইডি লিংক কৰিব পাৰিম, ইমেইল আইডি লিংক কৰাৰ এটা অপশ্যন আছে, কেনেধৰণে লিংক কৰিবা আহক এতিয়া আমি জানি লওঁ। সো যদি ভীম মার্চেন্ট একাউণ্টত যদি ইমেইল আইডি এড কৰিবলৈ বিচাৰা, তেতিয়াহ'লে সবৰ আগতে ভীম এপ্লিকেশ্যনটো অ'পেন কৰিব লাগিব। মই মোৰ মোবাইলতে ভীম এপ্লিকেশ্যনটো অ'পেন কৰি আছোঁ। আপোনালোকে আপোনাৰ মোবাইলতে সবৰ আগতে ভীম এপ্লিকেশ্যনটো অ'পেন কৰি ল'বা। আৰু ভীম এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছত সবৰ আগতে পাছৱৰ্ড যোনটো আছে, পাছৱৰ্ডটো এণ্টাৰ কৰি দিবা। তেতিয়াহ'লে মই পাছৱৰ্ড ইয়াতে এণ্টাৰ কৰি দি আছোঁ। আৰু তাৰপিছত অট'মেটিকলি লগ ইন হৈ যাব। লগ ইন হোৱাৰ পিছত ইয়াতে চোৱা, যিহেতু আমি মার্চেণ্ট একাউণ্ট অলৰেডি বনাই লৈছোঁ, সেইকাৰণে ইয়াতে দি পাই আছে মার্চেণ্ট অপশ্যন, দি পাই আছে মার্চেণ্ট অপশ্যনটো আহি গৈছে। মই মার্চেণ্ট অপশ্যনত ক্লিক কৰি দিছোঁ। আৰু ক্লিক কৰাৰ পিছত ইয়াতে চোৱা এড ইমেইল আইডি, ইয়াতেও অপশ্যন পাই যাবা। আৰু যদি ইয়াতে অপশ্যনটো যদি নাথাকে, তেতিয়াহ'লে ইয়াতে থ্ৰী লাইন দেখি পাইছা, থ্ৰী লাইনত ক্লিক কৰিবা। আৰু থ্ৰী লাইনত ক্লিক কৰাৰ পিছত ইয়াতেও চোৱা এটা অপশ্যন দেখি পাইছা এড ইমেইল আইডি, তাতেও ক্লিক কৰিলে হ'ব। তেতিয়াহ'লে মই ইয়াতেও এড ইমেইল আইডি অপশ্যনত ক্লিক কৰি দিছোঁ। আৰু ক্লিক কৰাৰ পিছত ইয়াতে চোৱা মার্চেণ্ট ইমেইল আইডি, যিহেতু আমার ইমেইল আইডি যোনটো হয়, যোনটো এড কৰিবলৈ বিচাৰো, ইমেইল আইডিটো ইয়াতে এন্টাৰ কৰিব লাগিব সবৰ আগতে। তেতিয়াহ'লে মই ইয়াতে ইমেইল আইডি এটা এন্টাৰ কৰি দি আছোঁ। আৰু ইমেইল আইডি এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, ইয়াতে এড অপশ্যনত ক্লিক কৰিম। আৰু এতিয়া প্ৰচেচিং হৈ আছে। আৰু এতিয়া চোৱা ইয়াতে আমাক কৈ আছে এণ্টাৰ অ' টি পি ৰিচিভ অন ইমেইল আইডি, যিহেতু মোৰ যোনটো ইমেইল আইডি ইয়াতে এণ্টাৰ কৰিছোঁ, সেই ইমেইল আইডিত এটা অ' টি পি গৈছে, অ' টি পিটো ইয়াতে আমি এণ্টাৰ কৰিব লাগিব। তেতিয়াহ'লে ইমেইল আইডিটো মই চেক কৰিম আৰু অ' টি পিটো তাৰপিছত ইয়াতে এণ্টাৰ কৰি দিম। আৰু যদি অ' টি পি নাহে, তেতিয়াহ'লে ইয়াতে তলতে চোৱা ৰিচেণ্ট অ' টি পি অপশ্যন দি পাইছা, এই অপশ্যনত ক্লিক কৰাৰ লগে লগে আৰু এটা জেনেৰেট হৈ যাব অ' টি পি। আৰু অ' টি পিটোৰ ভেলিডিটি মাত্ৰ 15 মিনিটৰ সময় থাকিব, সেইকাৰণে অ' টি পিটো ইয়াতে 15 মিনিটৰ ভিতৰতে এণ্টাৰ কৰিব লাগিব। তেতিয়াহ'লে মই অ' টি পি এণ্টাৰ কৰি লৈছোঁ। আৰু তাৰপিছত মই কি কৰিম, ইয়াতে ক্ষুদ্ৰ মাৰ্কত ক্লিক কৰি দিম, ঠিক আছে। আৰু এতিয়া প্লিজ ৱেইট কৰি আছে। আৰু ইয়াতে চোৱা ইমেইল আইডি ছাকচেছফুলি এডেড হৈ গ'ল। আৰু এতিয়া নিশ্চয় আপোনালোকে দেখি পাইছা ইমেইল আইডি জগাত ইমেইল আইডিটো শ্ব' হৈ আছে। তেনেহ'লে চোৱা, নিশ্চয় আপোনালোকে জানি পাইছা আৰু শিকিও পাইছা, হ'ব পাৰে নিশ্চয় কৰিও লৈছা লিংক ইমেইল আইডি ইউ পি আই মার্চেণ্ট একাউণ্টত। যদি ভিডিওটো ভাল লাগিছে, তেতিয়াহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিবা। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবো কৰি লোৱা। আৰু যদি মোক ফ'ল' কৰা নাই ইনষ্টাগ্ৰাম, ফেচবুক আৰু টুইটাৰ, গুগল প্লাছ ৰে, তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক আছে, মোক ফ'ল' কৰি লোৱা এতিয়া। বাই বাই।